গাইস, ওয়েলকাম ব্যাক টু আৱাৰ চেনেল টু ইন ওয়ান। আজি মই আছো গুৱাহাটীৰ পশ্চিমে অৱস্থিত নীলাচল পাহাৰৰ কামাখ্যা মন্দিৰত। আৰু ইয়াত গমেই পাইছে ইয়াত অম্বুবাচী হৈ আছে। তো মই গেট পালোঁ আৰু এতিয়া ওপৰলৈ গৈ থাকোঁ আৰু ওপৰত কি কি আছে দেখাই যাওঁ ব'লক। Kalau kok udah.
Guys, amar sandal shoot hoi gol aru aita goise. Ei, tar logot sandal ani bolle. Share koribo lai ekdome pahorina jabo ajile ke tada.